Hi guys, welcome back to my channel Renews Vlog. So aji aru notun vlog eta bonabole goi asu. Aji ami Gopal Krishna Tea Garden loke jam. Jot edo Morigaon district phole ase. So Nili usor hoy. Nili jai na pai. So apnaloke sai thibo video tu. Interesting hobo olop. Mur friend aji Avinash Rabha. Apnaloke pisor vlog tu dekha paisile. So aji moi ak aru invite korisu mur logot join koribo karone. Aji ekeloke আমার ব্লগটো সফল হ'ব বুলি আশা কৰিছো আৰু আপোনালোকে আশীৰ্বাদ কৰি থাকিব ভাল ভাল ভিডিঅ' লৈ থাকিম সো লেটছ বিগিন দ্য ভিডিঅ' থ্যাংক ইউ এটা ফ্ৰেণ্ড ৰখি আছিলোঁ এতিয়া আহি পাল এইটো আহিব এতিয়া আমাৰ লগত আমি অলপ দেউফালত মানে ভাড়াখিনিত আছো Foto shoot kuriwo bole etia ama Avinash dae sa jaga tu hai guys eta ulai jam aru ami etia channel video tu bedo ini asel ya tu ulai hilo etia je ami dae Gopal Krishna ti star lage jam so side out jare sa get tu sanja ami ai palo ai palo khoma jam এতিয়া ভিতৰত সোমাই যাম আপোনালোকে চাই থাকিব ভিডিঅটো চাওক গাৰ্ডেনটো বাহিৰৰ পৰা এবাৰ ভাল লাগিছে ফাৰ্ষ্ট টাইম আহিছোঁ ময়ো হাই গাইজ ফাইনেলি আমি আহি পালোঁ গোপাল কৃষ্ণ টি গাৰ্ডেন আমি এতিয়া মাজত আছোঁ এইটো চাওক ব্ৰিজটো পুৰা এনি টাইম লৈ থাকে মানে অলপ ভয়ানক ব্ৰিজ চাওক আপোনালোকে কেনেকুৱা হিলি আছে ইয়াতে বাইক চাইক উঠাব নোৱাৰে ভয় লাগে বহুত এইটো চাওক কেলিং নদী হয় এখন তাৰ মাজেদি বৈ আহিছে মই যে মেঘালয় যে আপোনালোক আগৰ ভিডিঅ'টো চাইছিলে সেই নদীখনে এইটো ফালে বৈ আহিছে হয় এই চাওক নাৱত বালি উঠাই লৈ আহিছে জুমকি ৰখাইছোঁ নেচাৰেল ভিউজ গোটেই বাগানখন বাগানখনৰ মাজেৰে নদীখন বৈ গৈ আছে ভাল লাগিছে চিনে এইটো চাই নেচাৰেল ভিউজ এদিনো আহি পোৱা নাছিলোঁ আজি সপোন পূৰা কৰিলোঁ বহুত দিনৰ মূৰৰ পৰা আহিম আহিম বুলি ভাবি আছিলোঁ চ' আজি ফাইনেলি নিজৰ মনৰ আশা পূৰা কৰিলোঁ আৰু আপোনালোককো দেখাব পাৰিছোঁ চ' চাওক ইমান ডাঙৰ বাগান মানে আমাৰ এইটো আসামৰ টপ টপ ৰেংকিঙৰ আছে এখন বাগানখন কিমান নম্বৰ আছে নাজানো বাট টপ টেন লিষ্টত আছে চ' বহুত ডাঙৰ হয় এই চাহপাত বাগানখন চাওক ভয় লাগে ব্ৰিজটো ছেফ বাৰ্ডছ চাওক বহুত গৰম লাগিছে আজি মানে নহয় এই গৰম ছিজনতো গৰম লাগিবই ট্ৰেভেল মানে গৰম সেই হ'লেও মজাটোৱে বেলেগ গৰমত ট্ৰেভেল কৰি ভাল লাগে চাওক গাড়ীখন আপোনালোকে আহিব এনজয় কৰিব নেচাৰেল ভিউজ কি কয় আপোনালোকে আমাৰ দৰে আহিব ইয়েছ উই লাভ নেচাৰ চ' ইচিলে হম অলৱেজ স্পিকিং এবাউট নেচাৰেল ভিউজ অঁ এইটো মেঘালয় কিলিং নদী হয় আপোনালোকে মোৰ প্ৰিভিয়াছ ভিডিঅ'টোত আগৰ ভিডিঅ'ত লাষ্ট ভিডিঅ'টো দেখিছিলে চাগে মেঘালয় এই যোনটো নদী আমি এনজয় কৰিছিলোঁ তাৰ পাৰত সেই নদীখনে হয় ইফালে বৈ আহিছে বাগানখনৰ মাজেৰে বৈ গৈ আছে ইউটিউবার ব্রো এইটো
এই দলংটো এইটাই একদম বারে শেকিং দলং এটো শেকিং হৈ থাকে এনিটাইম নন স্টপ ব্রিজখন এখানে বেয়া হৈছে না ব্রিজখন পুরা লুই থাকে এনিটাইম নন স্টপ এখানে ভয় লাগিছে এটা আমি উলাই হিছো আৰু বাগানটোৰ পৰা বাগানটোৰ মাজৰ পৰা এতিয়া পাৰ হৈছো নদীখন এটো নদীখন পাৰ হৈ যায় ভাল লাগিছে দেই যাখিনি কিন্তু এতিয়া আমি লেটস বিগিন টু আমসিং জোৰাবাদ টি ষ্টেট আপোনালোকে চাই থাকিব আমি এতিয়া আমসিং জোৰাবাদ যাই আছো আপোনালোকে গমে পাইছে ইমান ডাঙৰ বাগানখন সো গোটেই খুলিব লগা হলে দিনডাল খুলিব লাগিব সো আমি এটা বেলেগ জাগাৰো যাম সো সেই কাৰণে আপোনাক জাস্ট আপোনালোক জাস্ট লাষ্ট ভিউজ দেখাইছো আৰু উপায় নাই সো বেলেগ জাগাৰো যাব আছে আমাৰ ভিডিঅ' বনাম মানে আমসিং জোৰাবাদ টি ষ্টেটত যাম তাৰ ভিউখিনিও আপোনালোকক দেখুৱাম সো সেই কাৰণে সময়টো বহুত শ্বৰ্ট সেই কাৰণে লাষ্ট ভিউজ এইখিনি নালাগে এইফালৰ পৰাই যাম হেল্ল' গাইজ আমি তেতেলিয়া পালোহি আহি চ' অলপ পিছত দিগাৰু গেটেৰে আমি আমসিং জোৰাবাদ ৰাস্তাটোলৈ যাম চ' চাই থাকোঁ এতিয়া আমি বৰ্তমান দিগাৰু ট্ৰেইন ষ্টেচনত আছোঁ দিগাৰু ট্ৰেইন ষ্টেচন চ' অলপ পিছত ইয়াৰ পৰা আমসিং জোৰাবাদ টি ষ্টেটলৈকে যাম বন্ধু লগতে ৰেষ্ট লৈ লওঁ হেল্ল' গাইজ এতিয়া আমি টি গাৰ্ডেনলৈকে গৈ আছোঁ এটা বাইক থৈ দিলোঁ ৰাস্তাত ভিডিঅ' কৰিব বহুত অসুবিধা হয় চ' এতিয়া গৈ আছোঁ লেটছ গ' গাইজ এতিয়া লাহে লাহে চাই থাকক ভিডিঅ'টো সঁচাকৈ আমি ওচৰলৈকে আহি পালোঁ আৰু টি ষ্টেটৰ আপোনালোকে চাই থাকক ভিডিঅ'টো পালোঁ এয়া পালোৱে আৰম্ভ হ'ল বাইক ইধাৰি ৰাখতে উচকে বাদ আপোনালোকক আচ্ছা আচ্ছা ভিউ দেখাতে বাইকখন আগে ৰখাই থৈ দিছোঁ চ' মানে ওপৰলৈকে গাড়ী লৈ যাবৰ কাৰণে পাৰ্মিশ্যন নিদিব পাৰে চ' এই ৰাস্তাটো আছিল আমি এনেকুৱাকৈ উঠি আহিলোঁ চাওক ভিউ গৰ্জিয়াছ প্লেচ ইয়াৰ আপোনালোকেও আহিব নেচাৰেল বিউটি উপভোগ কৰিব বিকজ বহুত জেগা আছে এনেকুৱা মানে নিজকে মনটো মানে হালকা কৰিবৰ কাৰণে যদি মুড বেয়া আছে বাইক চাইক আছে যদি আপুনি আমাৰ দৰে ঘূৰিব আহিব পাৰে পুৰা মানে মজা হৈ যায় ফ্ৰেছ পুৰা এতিয়া ওপৰ উঠি গৈ আছোঁ পুৰা ওখ হয় ভেলী জেগা মানে গোটেই ভেলী টাইপ চিন্তি ষ্টেট লেখা আছে বেনাৰ গৰম দিছে বাট এতিয়া অলপ চিনেমেটিক শ্বট ল'ম ড্ৰোন শ্ৰোন নাই বাৰু মোবাইলটো কৰি আছোঁ আইফোন এক্স আৰ কম দামী নহয় দিয়ক 50,000 ওপৰত আছে দাম আপোনালোকে জানে ফ্লিপকাৰ্ট এমাজন চবতে চাৰ্চ কৰি চাব পাৰে টি ইণ্ডাষ্ট্ৰিটো নাযাওঁ বাৰু টি ইণ্ডাষ্ট্ৰি আমি টি ইণ্ডাষ্ট্ৰি চাব অহা নাই আমি টি গাৰ্ডেন চাব আহিছোঁ টি ষ্টেট চাব আহিছোঁ এইটো চাওক ওপৰৰ পৰা দেখাই আছে এবাৰ সুধিছে আৰু বহুত ডাঙৰ বে তাতছে ডাঙৰে চাগে না ৱাও
hero gutte pahar gutte pahar kone ifale ifale gutte pheli type gutte tilate mane gutte sapat bagan moza YouTuber itna dhuni ho gaya achi leke aata hai be hi guys chalo belak jaga jaisu sapna lage video sai thao ta belak view point le jam mane itu jaga te mane rasta to belak sapna lage sai thikbo india thank you Subscriber bar hai na ki bro kali ami kosto korisu tel khoros apne video subscriber aru so guys etia e jaga tu pura bidai lo maru so good salu apnalogo ko dekhwalu etia aro for dubuti ja khumai gol